নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। দীপাৱলীৰ ৰাতি আলমাৰি বা পইচা থোৱাৰ জেগাত মনে মনে থৈ দিয়ক এই বস্তু, টকাৰ বৰষুণ হ'ব। দীপাৱলীৰ ৰাতি এই কাম মনে মনে কৰিলে টকাৰ অভাৱ কমে। দীপাৱলী হ'ল মা লক্ষ্মীৰ আৰাধনা কৰাৰ দিন। আদিম যুগৰে পৰা এইদিনা দেৱালী বা লক্ষ্মী মাৰ দিন বুলি মনা যায়। কিন্তু ভাৰতীয় বাস্তুশাস্ত্ৰ অনুসৰি আপোনাৰ ভাগ্য নিৰ্ভয় কৰিব কি ধৰণে আপোনালোকে দীপাৱলী পালন কৰিছে। এই কামসমূহ যদি নিয়ম মানি কৰিব পাৰে তেনেহ'লে আপোনাৰ ঘৰত টকাৰ অভাৱ কমিব। তেতিয়াহ'লে আহক আমি জানি লওঁ কি কি কাম কৰিব লাগে। ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া এনেকুৱা ধৰণৰ ভিডিঅ'সমূহৰ লগে লগে ৰাশিফল শিতানৰ ভিডিঅ'সমূহো আপোনালোকে উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে আহক আমি বেছি দেৰি নকৰি আৰম্ভ কৰোঁ। এক নম্বৰটো হ'ল দীপাৱলীৰ দিনা বেলপাত এটা আনিব আৰু তাৰ ওপৰত ওম মহালক্ষ্মী নমঃ বুলি লিখিব আৰু সেই পাতটো পূজা কৰাৰ জেগাত আপোনালোকে সুন্দৰভাৱে থ'ব। ইয়াৰ পিছত ৰাতি মনে মনে পইচা থোৱা জেগাত আপোনালোকে সেই বেলপাতটো থৈ দিব। ইয়াৰ ফলত মা লক্ষ্মীৰ আশীৰ্বাদ আপোনালোকৰ ঘৰত থাকিব আৰু পইচাৰ অভাৱ কিছু পৰিমাণে কমিব, লগে লগে দৰিদ্ৰতা ঘৰৰ পৰা দূৰ হ'ব। দুই নম্বৰটো হ'ল দীপাৱলীৰ দিনা নপুংসক বা হিজৰাসকলক আপোনালোকে মিঠাই আৰু টকা দান কৰিব। তেওঁলোকৰ পৰা আপোনালোকে এটা মুদ্ৰা আনি পইচা থোৱাৰ জেগাত সেইদিনা ৰাতি থৈ দিব। ইয়াৰ ফলত আপোনালোকৰ ঘৰত আৰ্থিক অৱস্থা ভাল হৈ আহিব। তিনি নম্বৰটো হ'ল এইদিনা আমি সকলোৱে ঘৰত চাকি জ্বলাওঁ। ইয়াৰ ফলত মা লক্ষ্মী অতি সুখী হয়। দীপাৱলীৰ দিনা আহঁত গছৰ শিপা বা ডাল এটা আনি ৰঙা সূতাৰে বান্ধি আপোনালোকে পূজা কৰাৰ জেগাত থৈ দিব। ইয়াৰ পিছদিনা আপোনালোকে ধুনীয়াকৈ আনি আপোনালোকৰ টকা থোৱা জেগাত সেই বস্তুটো থৈ দিব। এনেধৰণে কৰিলে ঘৰত টকাৰ অভাৱ কিছু পৰিমাণে কমা দেখিবলৈ পোৱা যায়। চাৰি নম্বৰটো হ'ল দীপাৱলীৰ দিনা কফু আৰু ৰঙা সূতা একেলগে জ্বলাই মা ওচৰত থৈ দিব। পিছদিনা ঘৰত টকা থোৱা জেগাত আপোনালোকে সুন্দৰভাৱে সেই ছাইখিনি থ'ব। অতি সোনকালে আপোনালোকৰ ঘৰত ভাল খবৰ আহিব। হয় বন্ধু বান্ধৱীসকল, আপোনালোকে এইকেইটা কথা নিশ্চয় গম পালে। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ লগে লগে এনেধৰণৰ ভিডিঅ'সমূহো আপোনালোকে সুন্দৰভাৱে চাই থাকিব পাৰিব আৰু শিকি থাকিব পাৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল।